Durana. হয় আজি দিনজুৰা কাৰ্যসূচীৰে অজনী অসমলৈ আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এইখিনি মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ বৰগুৰি জানামুখ খেলপথাৰত আৰু জানামুখ এই খেলপথাৰতে আৰু কিছু সময়ৰ পিছতে উপস্থিত হ'বহি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীগৰাকী তিনিচুকীয়াত আহিছে তিনিচুকীয়াত অহাৰ লগে লগে তেওঁ তিনিচুকীয়াৰ যি দহোটীয়া গাঁৱৰ যি দিচাম দেওসত্ৰ সেই দেওসত্ৰত তেওঁ যি সেৱা গ্ৰহণ কৰিবৰ কাৰণে তেওঁ ইতিমধ্যে তালৈ ৰাওনা হৈছে আৰু ক্ষান্ত সময়ৰ পিছতেই এই যি তিনিচুকীয়াৰ যি জানামুখ খেলপথাৰ এই জানামুখ খেলপথাৰত তেওঁ উপস্থিত হ'বহি এই জানামুখ খেলপথাৰৰ সামগ্ৰিক পৰিৱেশটো মই এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ মোৰ ভিডিঅ' জানালি সঠিকভাৱে দেখুৱাব যে অসমৰ যি মাইক্ৰ' ফাইনেন্স উদ্যোগনী সকাহ আঁচনি 2021ৰ যিসকল হিতাধিকাৰী আছে এই হিতাধিকাৰীসকলক তেওঁ যি আজি আনুষ্ঠানিকভাৱে আচলতে চেক প্ৰদান কৰিব তিনিচুকীয়া জিলাখনৰ মুঠ 29,000 হিতাধিকাৰী আচলতে এই চেক লাভ কৰিব সৰ্বমুঠ আজিৰ যি অনুষ্ঠান এই অনুষ্ঠানৰ জৰিয়তে আনুষ্ঠানিকভাৱে তেওঁ 5,000 যি হিতাধিকাৰী আছে সেই 5,000 হিতাধিকাৰীক তেওঁ আজি আনুষ্ঠানিকভাৱে যি চেক বিতৰণ কৰিব চেক প্ৰদান কৰিব আৰু তাৰ বাবে জিলাখনৰ তিনিচুকীয়া জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা যিসমূহ মাইক্ৰ' ফাইনেন্স লোন লোৱা যিসমূহ মহিলা সেই মহিলাসকল অহাৰ পৰিলক্ষিত হৈছে তিনিচুকীয়াৰ যি জানামুখ খেলপথাৰ এই জানামুখ খেলপথাৰখনত এনেদৰে আজিৰ দিনটোত আচলতে আৰু ঘণ্টা সময়ৰ পিছতে যিহেতু মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব সেই তাৰ বাবে আচলতে এনেদৰে মহিলাসকল অহাৰ পৰিলক্ষিত হৈছে ইয়াত বিভিন্ন প্ৰান্তৰ পৰা অহা মহিলাসকল আছে বাইদেউ আমি আপোনাৰ ওচৰলৈ আহিছোঁ আজি যিহেতু মুখ্যমন্ত্ৰী আহিছে মুখ্যমন্ত্ৰীয়ে মাইক্ৰ' ফাইনেন্সৰ যি আপোনালোকৰ সাহাৰ্য দিব কি ক'ব ভালে লাগিছে হেৰি দিছে কি কয় মই শদিয়াৰ পৰা আহিছোঁ নাচাৰগাঁও জয়শ্ৰী গোটৰ ময়ে পাইছোঁ কি কয় দিয়াৰ কাৰণে ভালে লাগিছে খালি গোটেইখিনি পোৱাহেঁতেন ভাল লাগিলেহেঁতেন আমাৰ গোটৰ ময়ে পাইছোঁ 20 জনী ভিতৰত আপোনালোকৰ গোটৰ অকল আপুনি পাইছে মই পাইছোঁ বন্ধু আপুনি ক'ৰ পৰা আছে শদিয়াৰ শদিয়া জয়শ্ৰী গোটৰ নাচাৰগাঁৱৰ ৰঞ্জু চেতিয়া মোৰ নাম সিমানটোৱে কৈছোঁ হয় নিশ্চয়কৈ আচলতে তিনিচুকীয়া জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে লোকসকল এই মহিলাসকল আচলতে এনেদৰে আৰু তেওঁলোকে যি তেওঁলোকৰ মাইক্ৰ' ফাইনেন্সৰ যি সাহাৰ্য সেই সাহাৰ্য গ্ৰহণ কৰিব আহিছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি ক্ষন্ত সময়ৰ পিছতে তিনিচুকীয়াৰ এই জানামুখ খেলপথাৰ আৰু জানামুখ খেলপথাৰত তেওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু চেক প্ৰদান কৰিব তাৰ বাবে আচলতে এনেদৰে অহাৰ পৰিলক্ষিত হৈছে